নমস্কার বন্ধুসকল, স্বাগতম জানাইছোঁ নতুন এটা ভিডিঅ'ত। বন্ধুসকল, কেইদিনমানৰ আগত মই এটা ভিডিঅ' দিছিলোঁ যিটো GNMEE-ৰ এণ্ট্ৰেন্স হোৱাৰ কথা আছিল। 17 তাৰিখত মানে লিংকটো একটিভ হোৱাৰ কথা আছিল অনলাইন এপ্লিকেশ্যনৰ, বাট কিবা কাৰণত হোৱা নাছিল। গতিকে আজি লিংকটো একটিভ হৈ গ'ল, গতিকে কেনেকৈ এপ্লাই কৰিব লাগিব মই ডিটেইলছত দেখুৱাই দিম আপোনাক। আপুনি ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। মই প্ৰথমে কৈছিলোঁ যে মই ডিটেইলছত মানে কৈ দিম কেনেকৈ আপুনি এপ্লাই কৰিব লাগিব। প্ৰথমে আপুনি এটা লিংক ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত মই লিংক দি দিছোঁ, এপ্লাই লিংক বুলি থাকিব, তাতে ক্লিক কৰাৰ লগে লগে এইটো ৱেবছাইট অ'পেন হৈ যাব। গতিকে ভিডিঅ'ৰ তলত ডিছক্ৰিপশ্যনত মই লিংক দি দিছোঁ। এইটো পেজ অ'পেন হোৱাৰ পিছত ওপৰত আপুনি চাব পাৰে, ওপৰত চাব পাৰে আপুনি, ৰেড কালাৰ দি লিখা আছে ইয়াতে অনলাইন এপ্লিকেশ্যন অলৰেডি ষ্টাৰ্ট হ'ল বুলি। গতিকে আপুনি ইয়াতে ক্লিক কৰিব, চিম্পলি ৰেড কালাৰত ক্লিক কৰিব, চাওক অনলাইন এপ্লিকেশ্যন বুলি লিখা আছে ফৰ GNMEE এণ্ট্ৰেন্স। গতিকে আপুনি চিম্পলি ইয়াতে ক্লিক কৰিব, ৰেড কালাৰত ক্লিক কৰাৰ লগে লগে আপুনি এইটো পেজ অ'পেন হৈ যাব এপ্লিকেশ্যন ফৰ্মত। গতিকে তাত দুটা অপশ্যন আছে, প্ৰথমে আপুনি এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিব, তাৰপিছত লগ ইনত ক্লিক কৰিব। গতিকে এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰাৰ লগে লগে এইখন পেজ অ'পেন হৈ যাব। এইখিনি ভালকৈ আপুনি পঢ়ি ল'ব, এপ্লাই কৰাৰ আগত এইখিনি ইনষ্ট্ৰাকশ্যন আপুনি পঢ়ি ল'ব। তাৰপিছত তলত চাওক আপুনি নেক্সট বুলি এটা অপশ্যন আছে, তাৰপিছত নেক্সটত ক্লিক কৰি দিয়ক। নেক্সটত ক্লিক কৰি দিয়াৰ লগে লগে এপ্লিকেশ্যন ফৰ্মখন অ'পেন হৈ যাব। গতিকে এই ফৰ্মখন আপুনি কেয়াৰফুলি মানে ফিল আপ কৰিব লাগিব। গতিকে মই দেখুৱাই দিছোঁ কেনেকৈ আপুনি ফিল আপ কৰিব। প্ৰথমে আপোনাক কৈ দিওঁ, মই প্ৰথমে আপুনি কোনটো কোৰ্চৰ কাৰণে এপ্লাই কৰিব, GNMEE। তাৰপিছত আপুনি আগতে যি ANM বা কিবা নাৰ্ছিং কোৰ্চ কৰিছে নেকি, যদি হয় য়েছ দিব, নহ'লে ন দিব। গতিকে তাৰপিছত মই এইটো ন দি আছোঁ। তাৰপিছত আপুনি চাওক তলত আপোনাৰ কি দি আছে, কেণ্ডিডেট নেম, কেণ্ডিডেট নেমখিনি দিব, ফাদাৰ নেম, মাদাৰ নেম, মেল নে ফিমেল। গতিকে সম্পূৰ্ণ ডিটেইলছখিনি দি তাৰপিছত মই আপোনাক দেখুৱাই দিছোঁ ষ্টেপ বাই ষ্টেপ। প্ৰথম মই ডিটেইলছখিনি দি তো চাওক, প্ৰথম আপুনি কোৰ্চটো ছিলেক্ট কৰি ল'ব, তাৰপিছত আপোনাৰ নামটো দিব, এটি নামটো দিব, আপোনাৰ ফাদাৰ নেম দিব, মাদাৰ নেম দিব, জেণ্ডাৰটো ছিলেক্ট কৰিব। কৰাৰ পিছত চাওক মই যেনেকৈ কৰিছোঁ আপুনি ষ্টেপ বাই ষ্টেপ তেনেকৈ কৰিব। ডেট অফ বাৰ্থ দিব, অট'মেটিকেলি আপোনাৰ আপোনাৰ এজটো এটা আহি যাব। তাৰপিছত আপুনি চাওক আপোনাৰ আপুনি কেটেগৰিটো দিব, জেনেৰেল হয়নে, OBC হয়, ST ST, আৰু যদি আপোনাৰ EWS চাৰ্টিফিকেট থাকে তেনেহ'লে ইয়েচ দিব, নহ'লে ন দিব। এইখিনি আপোনাৰ ইচ্ছামতে দিব, নহ'লে ন দিব, ইয়েছ হ'লে ইয়েছ দিব। আপুনি কেয়াৰফুলি এইখিনি ফিল আপ কৰিব লাগিব। তাৰপিছত চাওক আপুনি ইয়াতে দিছে ফিজিকেল আইডেণ্টিফিকেশ্যন মাৰ্ক, যদি আপোনাৰ কিবা আপোনাৰ শৰীৰত বা বডিত কিবা ফিজিকেল আইডেণ্টিফিকেশ্যন মাৰ্ক আছে আপুনি ইয়াতে দি দিব। তাৰপিছত আপুনি ইয়াতে দিব আৰ ইউ এ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসাম, আপুনি অসমৰ স্থায়ী বাসিন্দা নেকি, আপুনি চিম্পলি ইয়েছ কৰি দিব। তাৰপিছত চাওক আপুনি আপোনাৰ এড্ৰেছখিনি দিব, দিব আপোনাৰ লোকেল এড্ৰেছখিনি দিব। এড্ৰেছখিনি দিয়াৰ পিছত আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ খুজিব, যদি আপোনাৰ লোকেল এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ ছেম হয় আপুনি চিম্পলি ইয়াতে যেনেকৈ মই টিক দি দিছোঁ, টিক কৰি দিছোঁ, আপুনি চিম্পলি এজ এবুক টিক কৰি দিব। তাৰপিছত আপুনি ইয়াতে এডিশ্যনেল ডিটেইলছ দিব পাৰে, আপোনাৰ ফোন নম্বৰ দিব পাৰে, ইমেইল এড্ৰেছ দিব পাৰে। ফোন নম্বৰটো আপুনি ইয়াতে দি দিব, মই ইয়াতে দিয়া নাই, আপুনি ফোন নম্বৰটো দি দিব ইয়াতে। তাৰপিছত আপোনাৰ এক্সাম, যিটো আপুনি এক্সাম পাছ কৰিলে এইটো ডিটেইলছ দিব লাগিব, মানে এক্সাম চেণ্টাৰ, আপুনি কোনটো এক্সাম চেণ্টাৰত এক্সাম লিখিব, মানে এণ্ট্ৰেন্স যিটো এক্সাম হ'ব ক'ত লিখিব আপুনি, আপুনি চেণ্টাৰটো ছিলেক্ট কৰিব। গতিকে আপোনাৰ ওচৰত যিটো হয় আপুনি ছিলেক্ট কৰিব, মই ইয়াতে বৰপেটা ছিলেক্ট কৰি দিছোঁ। তাৰপিছত আপোনাৰ এডুকেশ্যন ডিটেইলছখিনি দিব লাগিব, আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে ছায়েন্সত নে আৰ্টছত। মই প্ৰথম আগতে কৈছিলোঁ যে আৰ্টছ আৰ্টছৰবিলাকেও এপ্লাই কৰিব পাৰে, কিছুমানে কমেণ্ট কৰি আছিল যে আৰ্টছৰবিলাকে এপ্লাই কৰিব নোৱাৰে, কিন্তু ইয়াতে আপুনি চাব পাৰে আৰ্টছৰবিলাকেও এপ্লাই কৰিব পাৰে, কিন্তু কিছুমান ছাবজেক্ট মানে কম্পালচৰি কৰি দিয়া আছে, সেইবিলাক থাকিব পাৰিব। আপুনি যদি ANM কৰিছে আপুনি এপ্লাই কৰিব পাৰে। তাৰপিছত আপুনি তলত চাওক, মই যিহেতু এতিয়া হায়াৰ ছেকেণ্ডেৰী 10+2 ছিলেক্ট কৰিছোঁ ছায়েন্সত, মোৰ প্ৰিফাৰ ছাবজেক্টকেইটা ইয়াতে তলত আহি গৈছে, ফিজিক্স, কেমিষ্ট্ৰি, বায়'লজি। গতিকে আপুনি আপোনাৰ ইচ্ছামতে ছিলেক্ট কৰিব। তাৰপিছত আপুনি আপোনাৰ হায়াৰ ছেকেণ্ডেৰী ক'ৰ পৰা পাছ কৰিছে, এইখিনি ডিটেইলছ আপুনি দিব লাগিব, আপুনি কোনটো ইয়াৰত পাছ কৰিছে
আপোনাৰ কলেজ কোনটো আছিল আৰু আপোনাৰ কাউন্সিল সবৰে একেই হ'ব হায়াৰ ছেকেণ্ডেৰী কাউন্সিল। তাৰপিছত চাওক আপুনি আপোনাৰ মাৰ্কছ ডিটেইলছ দিব লাগিব। হায়াৰ ছেকেণ্ডেৰীত আপুনি কিমান মাৰ্কছ পাইছে ফিজিক্স কেমেষ্ট্ৰি বায়'লজি ইংলিছত আপুনি দি দিব, আপোনাৰ পি চি বি পাৰ্চেণ্টেজটো অট'মেটিকেলি ইয়াতে আহি যাব। গতিকে আপুনি তাৰপিছত তলত চাওক আপুনি আপোনাৰ কিছুমান ফটো আৰু ছিগনেচাৰ আপলোড কৰিব দিছে। আপুনি ফটো আৰু ছিগনেচাৰখন আপলোড কৰিব, কিন্তু তাতে কণ্ডিশ্যন দিয়া আছে, ফটোৰ কিছুমান কণ্ডিশ্যন দিয়া আছে, যিটো ফটোৰ হাইট হ'ব মেক্সিমাম 250ৰ পৰা 320 হ'ব লাগিব আৰু ৱেইটটো হ'ব লাগিব 150ৰ পৰা 220। আপুনি ফটোটো ভালকৈ এডিট কৰি পিক্সেলটো আপুনি মিলাই ল'ব। ছিগনেচাৰৰ ক্ষেত্ৰতো যেনেকুৱা দিয়া আছে ইনষ্ট্ৰাকশ্যন তেনেকুৱাই দিব লাগিব, নহ'লে কিন্তু আপলোড নহয়। গতিকে তাৰপিছত আপুনি তলত চিম্পলি আপোনাৰ পাছৱৰ্ড দিব লাগিব, এই পাছৱৰ্ডখন আপোনাৰ লগইন পাছৱৰ্ড হ'ব, গতিকে পাছৱৰ্ডখন আপুনি দিবই লাগিব। গতিকে পাছৱৰ্ডখন দিয়াৰ পিছত আপুনি চিম্পলি তলত ছাবমিট বাটন পাব, ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰাৰ পিছত কি হয় আপুনি চাওক, ছাবমিট কৰি দিলোঁ চিম্পলি, গতিকে ইয়াতে ইমেইল এড্ৰেছ দিব দিছে, ইমেইলটো দি আছোঁ মই। ইমেইলটো আপুনি মেণ্ডেটৰী কৰি দিছে ফোন নম্বৰ আৰু ইমেইল, আপুনি ইমেইলটো দি দিব। তাৰপিছত মই চিম্পলি ছাবমিটত ক্লিক কৰাৰ লগে লগে আপুনি কনফাৰ্মেশ্যন মাগিব আৰু কনফাৰ্মেশ্যন চিম্পলি অ'কেত ক্লিক কৰি দিব। গতিকে এপ্লিকেশ্যনটো অলৰেডি ছাবমিট হৈ গ'ল, গতিকে এপ্লিকেশ্যনটো অলৰেডি ছাবমিট হৈ গ'ল আপুনি চাব পাৰে ইয়াতে। গতিকে তাৰপিছত আপুনি তলত স্ক্ৰল কৰিব, স্ক্ৰল কৰি কৰাৰ পিছত তলত চাব আপুনি চিম্পলি লগ ইন এণ্ড মেক পে'মেণ্ট, চিম্পলি লগ ইন আৰু মেক পে'মেণ্টত ক্লিক কৰি আপুনি পে'মেণ্টটো কৰি দিলেই হৈ যাব। চাওক ইয়াতে লগ ইন কৰিব আপুনি, এতিয়া আপোনাৰ ইউজাৰ নেম বা এপ্লিকেশ্যন নম্বৰ আপুনি ইয়াতে দিব পাৰে, এপ্লিকেশ্যন নম্বৰ এটা পাব আপোনাৰ এছ এম এছত, মোবাইল নম্বৰ যিটো দিছে তাতে এপ্লিকেশ্যন নম্বৰ আৰু আপুনি যিটো পাছৱৰ্ড দিলে এই দোকান এইখিনি ইয়াতে দি এপ্লিকেশ্যনৰ পাছৱৰ্ডখিনি দি লগ ইন কৰি ল'ব। লগ ইন কৰাৰ লগে লগে আপুনি ইয়াতে পে'মেণ্টৰ অপশ্যন পাব, গতিকে পে'মেণ্টটো কৰাৰ লগে লগে আপোনাৰ এপ্লিকেশ্যনখন ছাবমিট হৈ যাব। আপুনি ৰাইট চাইড চাওক, এছ বি আই অনলাইন পে'মেণ্ট বুলি লিখা আছে, তাতে পে'মেণ্টটো কৰি এপ্লিকেশ্যনটো প্ৰিণ্ট কৰি ল'লেই হ'ল। গতিকে পে'মেণ্টটো হোৱাৰ পিছত আপুনি চিম্পলি চাওক ৰাইট চাইডত এপ্লিকেশ্যন প্ৰিণ্ট বুলি অপশ্যন পাব, প্ৰিণ্টত কৰি ক্লিক কৰি আপুনি এপ্লিকেশ্যনটো প্ৰিণ্ট কৰি ল'ব। তাৰপিছত আপুনি আপোনাৰ এপ্লিকেশ্যনটো ছাবমিট হৈ যাব। গতিকে নাছিল এপ্লিকেশ্যন প্ৰচেছটো, ভিডিঅ' ভাল লাগিলে লাইক কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। এডমিট কাৰ্ড যেতিয়াই দিব মই যিমান সোনকালে পাৰোঁ আপডেট দি দিম, আৰু ভিডিঅ' ভাল লাগিলে লাইক কৰি দিয়ক আৰু আগৰ আপডেট পোৱাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। থেংকছ ফৰ ৱাচিং আৰু আপোনাৰ বন্ধুবৰ্গৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।